নমস্কাৰ খজলৈ স্বাগতম জনাইছোঁ যেনে ঘৰতে আছিলোঁ যোৱাকালি গুৱাহাটীৰ পৰা আহিছোঁ ৰাতি 12টা বাজিছে ভাগৰ লাগিছে গতিকে আজি খুব এটা অফিচ ডিউটি কৰা নাই সো ভাবিলোঁ এনে আছোঁ কি কৰোঁ সাবন বনাওঁ বুলি ভাবিছোঁ ঘৰতে মোৰ একচুয়ালি স্কিনটো ড্ৰাই গতিকে ড্ৰাই স্কিনৰ কাৰণে মই এলোভেৰা সব বনাব খুজিছোঁ আৰু বজাৰৰ পৰা যদিও আমি কিছুমান সাবন কিনি আনো কিন্তু হয়তো মোৰ স্কিনৰ কাৰণে হাইজেনিক নহয় বা যি নহওক বাৰু এনেই তথাপিতো ঘৰতে আছোঁ কিবা এটা কৰিম বুলি ভাবিছোঁ গতিকে সাবন বনাম আজি আমি গতিকে আপোনালোকে গোটেই আমি আজি যিটো থলুৱা পদ্ধতিত ঘৰতে কেনেকৈ সাবন বনাব পাৰি গোটেই পদ্ধতিটো দেখাম আপোনালোকে চাই থাকক আমাৰ অসমীয়া ইউটিউব চেনেল খোজ আচলতে প্ৰথমতে আমি সব বেছ এইটো হ'ল সাবন বনোৱাৰ মূল বস্তু সব বেছ যাৰ আমাৰ সব বেছটো আমাক লাগিব আমি সব বেছটো অনলাইনত আনিছোঁ আপোনালোকে মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ এনেকুৱা ধৰণৰ পেকিঙত আহিব এই সব বেছবিলাক আপুনি লৈ ল'ব লাগিব প্ৰথমতে সো ইয়াত 1 কিলোগ্ৰাম সব বেছ আছে ইয়াৰ পৰা আনুমানিক আমি 100 গ্ৰামকৈ দিলেও 1 কিলোগ্ৰাম মানে 10-12 পিচ সাবন ওলাই যাব হয়তো বা বেছিও ওলাব পাৰে এইটো শেপটো লৈ হ'ব গতিকে এইটো আমি সব বেছৰ লগত আমি কি দিম যে ইয়াতে আমি যেহেতু এলোভেৰা জেল বনাম একচুয়ালি এলোভেৰা জেলটো আমি ডাইৰেক্ট মোৰ গাৰ্ডেনত আছে এলোভেৰা কিন্তু মই এলোভেৰা লোৱা নাই কাৰণ তাৰ যিটো প্ৰিজাৰ্ভেশ্যন সিস্টেমটোৰ কাৰণে মই এইটো এটা জেল এটা কিনি লৈছোঁ মাৰ্কেটত কাৰণ ইয়াত কি থাকিব আপোনাৰ প্ৰিজাৰ্ভেশ্যনটো থাকিব তেতিয়া মই সাবনটোৰ কিছুদিন ৰাখিব পাৰিম আপোনাৰ এইটো গোলাপ জল লৈছোঁ মই এলোভেৰা গোলাপ এনেকুৱা আৰু চন্দন এইটো চন্দনো লৈছোঁ মই এই আমাৰ যিটো চন্দন মই নিজে গুড়ি কৰি লৈছোঁ খুব মিহি হৈছে গুড়িটো গতিকে এই গোটেইখিনি বস্তু লগ কৰি মোৰ আজি প্ৰয়োজনীয় সাবন পিচ বনাম আৰু ঠিক সেইদৰে গোলাপ জলটো আমি গোলাপ ডাইৰেক্টলি বাগিচাৰ পৰা উঠাই বনাব পাৰোঁ কিন্তু তাৰ প্ৰিজাৰ্ভেশ্যনটো নাই কাৰণে মই এইটোৰো গোলাপ জল কিনিছোঁ গোটেই প্ৰচেছখিনি দেখাই আছোঁ আপোনালোকে চাই থাকক ইয়াৰ প্ৰথমতে আমি সব বেছটো কাটি লৈছোঁ মমৰ পিছৰ দৰে আমি এতিয়া বৰ্তমান আধা কিলোগ্ৰাম লৈছোঁ মানে আনুমানিক কাটি লৈছোঁ 1 কিলোগ্ৰামৰ তাৰপিছত এই সব বেছখিনি আমি কি কৰিম ইয়াতে সৰু সৰু টুকুৰা কৰি ল'ম এতিয়া আমি সৰু সৰু টুকুৰা কৰি লৈছোঁ প্ৰথম আমি এনেকৈ সৰু সৰু টুকুৰা কৰি লৈছোঁ যাতে এতিয়া আমি এইটো লিকুইড বনাম ইয়াৰ পৰা এইটো সব বেছটো কাটাৰ কাৰণে যথেষ্ট ইজি আৰু মানে কাটতে আমি পনীৰ কাটা যেন পাইছোঁ ভালেই পাইছোঁ এতিয়া আমি এই যিখিনি কাটি থৈছিলোঁ সব বেছ এই সব বেছখিনি এটা কেৰাহীত পানী দিছোঁ এনেকৈ দেখি আছে পানী দিছোঁ পানী দি তাৰ মাজত আৰু এটা সৰু পাত্ৰত আমি এনেকৈ সব বেছখিনি গলিব দিছোঁ লাহে লাহে সব বেছখিনি মানে গলিব ধৰিছে আমাৰ মম যেনেকৈ গলে ঠিক তেনেকৈ গলিব আৰম্ভ কৰিছে এতিয়া সব বেছখিনি আমাৰ গৰম হৈ একদম ধুনীয়া লিকুইড হৈছে এনেকুৱা পানীৰ দৰে হৈছে এতিয়া আমি ইয়াতে অকণমান গৰম হৈ আছে খুব যিমান পাৰোঁ সোনকালে আমি বস্তুখিনি আমি ইয়াতে মিক্স কৰিম প্ৰথম আমি এলোভেৰা জেলটো দিছোঁ এলোভেৰা জেল এইটো এলোভেৰা জেলখিনি মিক্স কৰিছোঁ ইয়াতে খুব ধুনীয়াকৈ তাৰপিছত আমি একেলগে মিক্সটো ভালকৈ কৰিম তাৰপিছত আমি চন্দন পাউডাৰ দিছোঁ এইটো ৰেড চন্দন পাউডাৰ দিছোঁ অলপ তেতিয়া আমাৰ সব বেছটো হোৱাইট গতিকে অলপ আমি দি দিছোঁ চন্দন পাউডাৰ দিছোঁ তাৰপিছত আমি অকণমান গোলাপ জল দিম এয়া গোলাপ জল দিছোঁ অলপ আনুমানিক দিছোঁ আৰু খুব মানে যাতে অলপ গোলাপৰ ফ্লেভাৰটো আহে এইটো গোলাপ জল দিছোঁ এতিয়া আমি খুব ধুনীয়াকৈ মিক্স কৰিব লাগিব গোটেই বস্তুখিনি আমি মিক্স কৰি লৈছোঁ অলপ কালাৰটো সামান্য চেঞ্জ হৈছে কিন্তু আমাৰ সাবনটো একচুৱেলি সব বেছটো হোৱাইট আছিলে কিন্তু লাহে লাহে আমাৰ গ্ৰে কালাৰ হৈছে আৰু ফাইনেলি আমাৰ কি কালাৰ হয় আমি প্ৰথম এতিয়া মিক্সটো ভালকৈ কৰি ল'ম এতিয়া মিক্সটো আমাৰ খুব ধুনীয়া হৈ গৈছে আৰু কালাৰটো কিন্তু আমাৰ সামান্য গ্ৰে কালাৰে হৈছে এতিয়া আমি অলপ আলমণ্ড অইল অকণমান দি দিছোঁ
অকণমান আলমণ্ড অইল দি দিছোঁ। আলমণ্ড অইলৰ পিছত আমি স্কিনৰ কাৰণে আমি ই ভিটামিন টেবলেট 2টা ভাঙি দিছোঁ। এই 2টা ই ভিটামিন টেবলেট, এইটো ই ভিটামিন টেবলেট 2টা ভাঙি দিছোঁ। আৰু আমি একেলগে 2টা দি দিছোঁ। 2টা ই ভিটামিন টেবলেট আমি ইয়াতে ভাঙি দিলোঁ। দি এতিয়া মিক্স কৰিম। আকৌ এবাৰ ভালকৈ খুবখিনি গোটেইখিনি মিক্স কৰিম। আচলতে আমি এতিয়া এটা চেপত এইখিনি বহাম। অকণমান গোলাপৰ 2-এটা পাত দিছোঁ আমি ষ্টাইলৰ কাৰণে। ড্ৰাই মানে পাহি কেইটামান দিছোঁ। এইটো এনেই শ্ব'ৰ কাৰণে দিছোঁ। ইয়াতে আমি এনেই চিলিকন হেৰিবিলাক চব চেপ কিনিব পায় মাৰ্কেটত, কিন্তু আমি এইটো কিনা নাই। ডিছপ'জেবল বাতিতে আমি অকণমান যিখিনি বনাইছিলোঁ এইখিনি আমি ঢালি দিছোঁ এতিয়া। এয়া আমাৰ ফাইনেলি এয়া চাবোনখিনি হৈ গ'ল। আমি যিটো ডিছপ'জেবল বাতিত যিটো চেপ দিছিলোঁ খুব সুন্দৰভাৱে চাবোনখিনি হৈ গৈছে আৰু এতিয়া ইউজ কৰিব পৰা হৈ গৈছে। আমাৰ দেখাই দিছোঁ, এইটো আপোনাৰ গোটেই চাবোন পিচ। এইটো আমি অকণমান গোলাপৰ পাহি, শুকান পাহি অলপ ডিজাইনিঙৰ কাৰণে দিছিলোঁ। আৰু পিছফালে আমাৰ চন্দনৰ গুৰিখিনি অকণমান এটা ধুনীয়া এটা ডিজাইন লৈছে। গোটেইখিনি দেখাই দিছোঁ। চ' আপুনিও চেষ্টা কৰক আৰু নিজৰ ইচ্ছা অনুসৰি আপুনি আপোনাৰ চাবোন পিচ এনেকৈ ঘৰতে বনাই ল'ব পাৰিব। চ' আমাৰ ভিডিঅ'টো চাই যদি আপুনি ভাল পাইছে, শ্বেয়াৰ কৰক, লাইক কৰক, কমেণ্ট কৰক আৰু আমাক উৎসাহিত কৰক। চেনেলটো ছাবস্ক্ৰাইব কৰক।